একদম আৰু এটো এটো দেখিছে এটো লয়ে চুলি ওলাবা ৰাখিছে ইয়াত আমাৰ সকলোকে আদৰণি জনাইছো মোৰ অন্য এটা ভিডিঅ লৈ আখা কৰ আপোনালোক ভালে আছে সাগে নিশ্চয় আৰু মই বৰ্তমান ভালে আজি মই এই ভিডিঅটোৰ যোগেদি একেবাৰে সাধাৰণ ঘৰ এখন দেখুৱাম বুলি ভাবিছো বিশেষকে মোৰ ঘৰখন মই একেবাৰে সাধাৰণ ঘৰত থাকোঁ একেবাৰে সাধাৰণ আৰু মই যেনেধৰণে থাকোঁ সেয়াকে অকণ অকণ দেখুৱাম বুলি ভাবিছোঁ মইনো কেনেধৰণে মোৰ নিজৰ ঘৰখন ৰাখিছোঁ তাকে অকণ অকণ ভিডিঅ' ক্লিপ কৰি আপোনালোকৰ বাবে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আপোনালোকে কেনেকুৱা পায় নাজানো ভাল পালে কমেণ্ট কৰিব আৰু বেয়া পালেও কমেণ্ট কৰিব দেখুৱাব নালাগে তথাপিও দেখুৱাম বুলি ভাবিছোঁ খুব কেইদিনমানক আগৰ পৰা মোৰ নিজৰ ঘৰখনৰ ওপৰত ভিত্তি কৰি মানে ব্লগ এটা বনাম বুলি মনটোতে ভাবিয়ে আছোঁ কিন্তু বনাবলৈ একেবাৰে সময় পোৱা নাই আজৰি পোৱা নাই আৰু ভাবিলোঁ আজি বনাই দিওঁ আজি হৈছে দেওবাৰ কেনেকুৱা পায় নাজানো আৰু মই যেনেকৈ থাকোঁ তেনেকৈয়ে দেখুৱাম বুলি ভাবিছোঁ একেবাৰে সাধাৰণ ঘৰ এখনত থাকোঁ এয়া দেখিছে কেঁচাৰ ঘৰ চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে বলক তেতিয়াহ'লে মই প্ৰথম ক'ৰ পৰা আৰম্ভ কৰোঁ চাই থাকক এয়া মই একেবাৰে আগফালৰ পৰা কেমেৰাটো অন কৰিছোঁ এয়া আমাৰ এয়া হৈছে আগফাল আগফালে এয়া সৰু সৰু টাপ আছে এইফালে হৈছে আমাৰ ৰাস্তাটো এয়া দেখিছে এইখন আমাৰ মাজুজনৰ দোকান আমাৰ লোহাৰ গেট নাই বাৰু বাঁহৰে সেইখন জপনা এতিয়া মই ভিতৰলৈ সোমাই যাম ভিতৰলৈ আমাৰ সোমাই যোৱা ৰাস্তা এইখিনিতে চকী এখন ৰাখি দিয়ে মানে মন গ'লে বহিব পৰাকৈ ৰাখি থোৱা হৈছে আৰু ঐ জুলি এইফালে দৰ্জাখন খুলিলে হ'ল আৰু এইটো হৈছে আমাৰ পৰ্টিক আৰু ইয়াতে আলহী আহিলে বহিবলৈ দিয়া হয় আৰু এইবোৰ দোকানৰ কাৰণে পেপাৰ আনি থোৱা হৈছে এইটো এটা গডৰেজ এইটো মাৰ গডৰেজ হয় মাৰ পৰ্টিকতে গডৰেজটো ৰখা হৈছে এনেকৈয়ে সাধাৰণভাৱে ৰাখিছোঁ একেবাৰে থৈ আৰু এফালে সোমাই গৈছোঁ আমাৰ ভিতৰলৈ আৰু আমাৰ ৰুমৰ ভিতৰলৈ সোমাই আহিয়ে সেইখন হৈছে আমাৰ বিছনাখন ৰুমবোৰ একেবাৰে সৰু সৰু আৰু এইখন একেবাৰে অকণমানি সৰু খিৰিকী এইখন মই প্ৰায় নুখুলোৱেই আমাৰ সেই খিৰিকীখনে পিছফালটো মানে দেখি থাকে সেইটো কাৰণে মই সেই খিৰিকীখন বৰকৈ নুখুলোৱে একেবাৰে সাধাৰণভাৱে আমি বাস কৰোঁ আপোনালোকে প্লিজ বেয়া কমেণ্ট নকৰিব আৰু এইটো হৈছে মোৰ গডৰেজটো আৰু গডৰেজটোৰ ওপৰত এনেকৈ কাৰ্টনবোৰ ওলমাই থৈছোঁ আৰু ইয়াতে চাৰ্জাৰ কেইপাত মই ওলমাই ৰাখি দিছোঁ মানে যেতিয়া মোবাইলটো চাৰ্জ কৰিবলৈ লওঁ তেতিয়া যাতে বিচাৰি পাওঁ সেইকাৰণে জেগাৰ বস্তু জেগাত ৰাখি দিওঁ মই যাতে বিচাৰি ফুৰিবলগীয়া নহয় আৰু ইমেত ৰাখিছোঁ এইখন টেবুলখন এইখন মানে এনেই দৰকাৰী কিবাকিবি বস্তু এইবোৰ এল আই চি বাকচ আছে আৰু এনেকৈ ল'ৰাৰ কাৰণে ভালকৈ নাথাকে বস্তুবোৰ একদম আৰু এইটো দেখিছে এইটো ল'ৰাই চুলি ওলাবা ৰাখিছে ইয়াত খুচুৱা পইচা অকল খুচুৱা পইচা ভৰাইছে চুলি ওলাই আহিলে মানে পায় তেনেকুৱা টেমা আৰু এইখন হৈছে কেলেণ্ডাৰ পুৰণা কেলেণ্ডাৰ এইফালে মই পুৰণা ব্লাউজবোৰ এনেকৈ ৰাখি দিওঁ তাৰ এডাল লগাই মাতে যাতে পিন্ধিবলৈ ল'লে বিচাৰি পাওঁ চকী ইয়াৰ চকীত অকল ল'ৰাৰ কাপোৰ থওঁ ল'ৰাৰ কাপোৰ মানে যাতে বিচাৰিলে পিন্ধিবলৈ বিচাৰিলে পায় আৰু বিচাৰি ফুৰিব নালাগে পিন্ধিব খুজিলে যাতে পায় আৰু এইফালে এখন খিৰিকী আছে খিৰিকীখন মানে পিছফালে আমাৰ পাকঘৰটো আছে কাৰণে সেইখন মই পৰ্দা নলগাওঁ আৰু আলনাডাল এইডাল একেবাৰে সাধাৰণভাৱে থাকোঁ একেবাৰে দুখীয়া ঘৰৰ মানুহ আমি ৰুমটো দেখুৱাই মই বাহিৰৰ ৰুমলৈ ওলাই আহিলোঁ আমাৰ বাহিৰৰ ৰুমলৈ এয়া এইটো হৈছে চৰ্কেছটো একেবাৰে থান বান কৰি থৈছে ল'ৰাই একেবাৰে হেৰি কৰি এইটো কম্পিউটাৰ চৰ্কেছটোৰ ওপৰতে কম্পিউটাৰটো ৰখা হৈছে টেবুল ৰখা হৈছে টেবুলখনৰ ওপৰতে গাড়ীখন আছে গাড়ীখন ল'ৰাই খেলিবলৈ বিচাৰে আৰু উলিয়াই থোৱা হয় টেবুলখন মানে মিষ্টাৰে ৰাতি কম্পিউটাৰ কাম কৰে দোকানত যিহেতু কম্পিউটাৰ কাম কৰে সেইকাৰণে কম্পিউটাৰ কাম টেবুলখনতে লৈ কৰে আৰু এয়া চকী ইয়াতে দুখন ৰাখিছোঁ আৰু এইফালে এইখন দেখিছেনে এইখন এখন দৰ্জা এইফালেদিয়ে গৈছে আমাৰ পাকঘৰলৈ পাকঘৰটো আজি মই নেদেখুৱাওঁ এয়া মাত্ৰ দৰ্জাখন দেখুৱাই এইখিনিতে আছে আৰু এখন বিছনা বিছনাখন একেবাৰে সাধাৰণভাৱে ৰাখিছোঁ
আৰু ওপৰত আছে কেলেণ্ডাৰ আৰু এইফালে ৰাখিছোঁ মোৰ একেবাৰে দৰকাৰী বস্তু এটা মেচিনটো এনেকৈ ঢাকি থৈছোঁ এইফালে থৈছোঁ ল'ৰাৰ টেবুলখন টেবুলখন ল'ৰাৰ সৰুৱে হৈছে তথাপিও সি পঢ়িলে মানে টেবুলত নপঢ়ে কাৰণে ইমান দৰকাৰ হোৱাও নাই বিচনাত পৰে নহ'লে বাপেকে লোৱা মানে টেবুলখনতে কেতিয়াবা পঢ়ে আমাৰ ভিতৰখন দেখুৱাই হৈ গ'ল এতিয়া আহিলোঁ আমাৰ টিভি ৰুমলৈ টিভি ইয়াৰ ওপৰত গোটেই কাৰ্টুন থৈছে আৰু একেবাৰে টিভি শ্ব'কেছৰ ভিতৰত সোমাই দিয়া হৈছে ধূলি বালি পৰিলে যাতে বেয়া নহয় আৰু এইফালে এখন ভতিজাৰ চাইকেল আমাৰ ভতিজা এগৰাকী আছে ছোৱালী এজনী দেখিছে চাগে মোৰ ভিডিঅ'ত এইটো হৈছে টিভি ৰুম আৰু এখন মায়ে হোৱা বিচনা বিচনাৰ বিচনা চাদৰখন আজি ধুলে বোলে মই ভিডিঅ' কৰিম বুলি গম নাপায় সেইকাৰণে মায়ে কৈছে ভিডিঅ' নকৰিবলৈ জাষ্ট মই তথাপিও বিচনাখন দেখুৱাই দিছোঁ মায়ে শুৱে ইয়াতে এই এখন চকী মা বহিবলৈ মন গ'লে বহে আৰু এইখিনিতে ৰাখিছোঁ মোৰ আমাৰ বিশ্বকৰ্মাখন এয়া মোৰ চাৰিচকীয়া স্কুল যোৱা বাহনখন আৰু আমাৰ যিহেতু বেছি খেতি নাই কাৰণে বেছি ডাঙৰ ভঁৰালৰ দৰকাৰো নাই এনেকৈ ভিতৰতে আমাৰ মেৰ এটা বনাই থোৱা হৈছে তাতেই ধান আছে এয়া মই ধানখিনি দেখুৱাই দিছোঁ এয়া এইটো মেৰতে আমাৰ ধান থোৱা হয় এইবোৰ বৰা চকুৱা টোপোলা আৰু বাহিৰৰ ফালেদি আমাৰ এফালে পাকঘৰ যাব পাৰে পাকঘৰটো মই আজি নেদেখুৱাওঁ আৰু কিনাৰতে এখন হৈছে তাঁতৰশালখন মোৰ তাঁতৰশালখন এখন ঢাকি থোৱা আছে এইকেইদিন অকণমান বিজি হৈ আছোঁ কাৰণে তাঁতখন ববলৈ সময় হোৱা নাই আৰু সেইকাৰণে এনেকৈ ঢাকি থোৱা আছে আৰু দুদিনমানৰ পিছতহে তাঁতখন ববলৈ সময় আৰু নতুনকৈ ফুলনি বাৰী কৰিছোঁ এয়া তাপত এয়া কি ফুল নাজানো পাত ফুল নেকি এইটো এই পুলিটো একচুৱেলি হেৰি পুলি কি কয় ৰবাব টেঙা পুলি ডাঙৰ হ'লে নিম ইয়াত গুটি দি থৈছিলে ল'ৰাই গজালি মেলিলে ধুনীয়াকৈ ডাঙৰ হ'লে নিব পাৰিম আৰু এইটো পাত ফুলে আৰু এইটো হৈছে মনি প্লেণ্ট এতিয়া ৰুইছোঁহে প্ৰথমকৈ নতুনকৈ ফুলনি বাৰী কৰিছোঁ এইকেইটাও এটা ফুলনি সেইকেইটা ওলমাই থোৱা আৰু এইফালে আগফালডোখৰ একেবাৰে খালীকৈ ৰখা হৈছে ইয়াত মানে টেবুল চকী ৰখা হয় এতিয়া ঠাণ্ডা দিন যিহেতু বাহিৰলৈ উলিয়াবলৈ লৈ যায় সেইকাৰণে আৰু সেইফালে এইটো ৱাল ঘড়ি আৰু আজি এয়াই আছিলে মোৰ আৰু সেয়াই আছিলে মোৰ আজিৰ ঘৰখনৰ ভিডিঅ' মই একেবাৰে সাধাৰণ ঘৰৰ বোৱাৰী হয় আৰু একেবাৰে সাধাৰণভাৱে থাকোঁ মই যেনেকৈ থাকোঁ তেনেকৈয়ে দেখুৱাবলৈ চেষ্টা কৰোঁ নাজানো কেনেকুৱা পালে যদি ভাল পাইছে লাইক কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা পাইছে নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ঘণ্টাটো ক্লিংকৈ বজাই দিবলৈ নাপাহৰিব তেতিয়াহে মই দিয়া ভিডিঅ'ৰ প্ৰত্যেকটো ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰি দিম পুনৰ এটা নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ তেতিয়ালৈ ভালে থাকক সুস্থ থাকক আৰু কুশলে থাকক আজিলৈ তেতিয়াহ'লে বাই বাই সকলোকে কৈছোঁ